নমস্কাৰ বন্ধু বান্ধৱীসকল এন এছ ষ্টাডি বাইণ্টলৈ আপোনালোকসকলকে স্বাগতম আজি এটা বহুত ভাল খবৰ আপোনালোকৰ আগত লৈ আহিছোঁ এই ভাল খবৰটো হৈছে আমাৰ অ' পি এছৰ ওপৰত এম পি এছৰ অধীনস্থ যিসকল কৰ্মচাৰী আছে সেই কৰ্মচাৰীসকলক আমাৰ চৰকাৰসমূহে এতিয়া অ' পি এছৰ সুবিধা দিব গতিকে এইটো এটা বহুত ভাল খবৰ হয় গতিকে বলক আমি চাই লওঁ ভাল খবৰটো কি তাৰ আগতে এটা আপোনালোকক অনুৰোধ যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত মোক প্ৰেৰণা যোগাব আৰু যিসকল বন্ধু বান্ধৱী আমাৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকক অনুৰোধ অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোনপ্ৰথমে পোৱাৰ বাবে গতিকে বলক আমি চাই লওঁ অ' পি এছৰ ওপৰত থকা ভাল খবৰটো কি এইটো চাব এইখন এখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ বাতৰিকাকত হয় দৈনিক স্বৰাজ বৰ্ষ নামৰ বাতৰিকাকত এই দৈনিক স্বৰাজ নামৰ বাতৰিকাকতখনেই আমাৰ অ' পি এছ সন্দৰ্ভত এটা বহুত ভাল খবৰ লৈ আহিছে তাৰিখটো চাই ল'ব বুধবাৰ তেইছ মাৰ্চ দুহেজাৰ বাইছ চন অৰ্থাৎ এইটো যোৱা বুধবাৰৰ পেপাৰ হয় বলক আমি চাই লওঁ এই বাতৰিকাকতখনে আমাৰ অ'পিএছ সন্দৰ্ভত কি ভাল খবৰ লৈ আহিছে গতিকে বলক আমি চাই লওঁ দৈনিক স্বৰাজ বচন নামৰ বাতৰি কাকতখনে আমাৰ অ' পি এছ সন্দৰ্ভত কি ভাল খবৰ লৈ আহিছে প্ৰথমতে দিয়া চে চাব চুপ্ৰিম কোৰ্টত পুৰণি পেঞ্চন যোজনা বাহাল ৰাখিছে যাৰ কাৰণে কৰ্মচাৰীসকলৰ মাজতে দিয়া আনন্দৰ লহৰ তাৰপাছত চাব প্ৰথম পেৰাগ্ৰাফত দিয়া আছে এন পি এছ কৰ্মচাৰীসকলৰ বাবে পুৰণি পেঞ্চন বাহাল ৰখাত সুপ্ৰিম কোৰ্টৰ কেছত জয়ী হোৱাত আনন্দৰ খবৰ চৰকাৰী কৰ্মচাৰীসকলক তেওঁলোকৰ নিযুক্তিৰ দিনৰ পৰাই পুৰণি পেঞ্চনৰ সকলো লাভালাভ দিয়া হওক সুপ্ৰিম কোৰ্ট নতুন দিল্লী পিছৰ পেৰাগ্ৰাফত চাব পুৰণি পেঞ্চন বাহাল ৰখাত সুপ্ৰিম কোৰ্টত এন পি এছ কৰ্মচাৰীসকলৰ জয়ী হোৱাত আনন্দৰ খবৰ চৰকাৰী কৰ্মচাৰীসকলক তেওঁলোকৰ নিযুক্তিৰ দিনৰ পৰাই পেঞ্চনৰ সকলো সুবিধা দিয়া হওক কোৰ্টে পুৰণি পেঞ্চন বাহাল ৰখাৰ বাবে ঐতিহাসিক ৰায়দান দি দেশৰ সকলো ৰাজ্যকে আদেশ দিছে যে সকলো ৰাজ্যই নিজৰ কৰ্মচাৰীসকলক পুৰণি পেঞ্চনৰ যোজনাৰ সুবিধাসমূহ অতি সোনকালে দিব লাগে সুপ্ৰিম কোৰ্টৰ এই ৰায়দানত সকলো কৰ্মচাৰীৰে অৰ্থাৎ সকলো কৰ্মচাৰীৰ মুখত এতিয়া আনন্দ ঘূৰি আহিছে তাৰপাছত চাব সুপ্ৰিম কোৰ্টৰ এই ঐতিহাসিক ৰায়দানত এতিয়া দেশৰ সকলো ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলক তেওঁলোকৰ নিযুক্তিৰ দিনৰ পৰাই পুৰণি পেঞ্চন যোজনাৰ সুবিধা পাব বিহাৰৰ প্ৰায় চাৰি লাখ নিয়োজিত শিক্ষকসকলকো নিযুক্তিৰ দিনৰ পৰাই পুৰণি পেঞ্চনৰ লাভালাভ পাব লগতে সকলো প্ৰকাৰৰ সুবিধাও চৰকাৰে দিব লাগিব তাৰপাছত কি আছে বোলো চাই লওঁ পুৰণি পেঞ্চন বাহাল ৰখাৰ পিছত আজি সুপ্ৰিম কোৰ্টত এন পি এছ কৰ্মচাৰীসকলৰ বৃহৎ জয় হৈছে চুপ্ৰিম কোৰ্টে কৰ্মচাৰীৰ পুৰণি পেঞ্চন যোজনাৰ পক্ষত ৰায়দান দিছে পুৰণি পেঞ্চনৰ সপক্ষে আৰু বিপক্ষে ক্ৰমত চৰকাৰী কৰ্মচাৰী আৰু ভাৰত চৰকাৰৰ পক্ষৰ কথা শুনি সুপ্ৰিম কোৰ্টে এই সিদ্ধান্তত উপনীত হৈছে যে নতুন পেঞ্চনৰ যোজনা কৰ্মচাৰীসকলৰ বাবে সুবিধাজনক নহয় অৰ্থাৎ এই নতুন পেঞ্চন কৰ্মচাৰীসকলৰ বাবে শিককৰ নহয় কৰ্টে ৰায়দান দিছে যে যি বিষয় আধাৰত অৰ্থাৎ যি বিষয়ক কেন্দ্ৰ কৰি চৰকাৰে এক এপ্ৰিল দুহেজাৰ চাৰি চনৰ পৰা পুরনো পেঞ্চনক বাদ দি নতুন পেঞ্চন লাগু করেছিল অর্থাৎ এন পি এস লাগি করেছিল এই সিদ্ধান্ত সম্পূর্ণ ভুল আছিল বলে সুপ্রিম কোর্টে কাজ তার প্যারাগ্রাফত কি আছে আমি কৰ্মচাৰীসকলক তেওঁলোকৰ নিযুক্তিৰ দিনৰ পৰাই পুৰণি পেঞ্চনৰ সকলো সুবিধা দিব লাগে এন পি এছৰ পক্ষত চৰকাৰৰ ফালৰ পৰা দিয়া সকলো তথ্য মহামান্য আদালতে খাৰিজ কৰি চৰকাৰক পুৰণি পেঞ্চনৰ অৰ্থাৎ পুৰণি পেঞ্চন যোজনাত কৰ্মচাৰীসকলে লাভ কৰাৰ বাবে বিত্তীয় কামসমূহ কৰিব দিছে অৰ্থাৎ বিত্তীয় যিবিলাক অসুবিধা আছে এই অসুবিধাসমূহ সমাধান কৰিব দিছে অতি সোনকালে গতিকে বন্ধু বান্ধৱীসকল এন পি এছ সন্দৰ্ভত এইটো এটা বহুত ভাল খবৰ হয় কাৰণ ভাৰতৰ বিভিন্ন ৰাজ্যৰ এন পি এছৰ অধীনস্থ চৰকাৰী কৰ্মচাৰীসকল সুপ্ৰিম ক'ৰ্টৰ ওচৰ চাপিছিল ছুপ্ৰিম ক'ৰ্টে এন পি এছ কৰ্মচাৰীসকলৰ পক্ষত ৰায়দান দিছে ভাৰত চৰকাৰে এন পি এছৰ পক্ষত যিসমূহ চুপ্ৰিম কোৰ্টত তথ্য দাখিল কৰিছিল এই সকলোবোৰ তথ্য সুপ্ৰিম কোৰ্টে চালি চাৰি চাই খাৰিজ কৰি দিছে ছুপ্ৰিম কোৰ্টে এই সিদ্ধান্তত উপনীত হৈছে যে এম পি এছ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে হিতকৰ নহয় গতিকে ভাৰতৰ সকলো ৰাজ্যতে চৰকাৰী কৰ্মচাৰীসকলক পুৰণি পেঞ্চনৰ সুবিধা দিব লাগে আনহাতে ছত্তিশগড় ৰাজস্থান ঝাড়খণ্ড হিমাচল প্রদেশ পাঞ্জাব আর দিল্লিত এই রাজ্য সরকার সমূহে ইতিমধ্যেই তোলকর রাজ্য সরকারি কর্মচারী সকল ও পি এস দিয়ার ব্যবস্থা করে আছে আমার সালে আহক আমি তাদের কামনা পি ওপিএস অতি সালে আমার কার্যকরী হয় কারণ ও পি এসট তো হয়েছে আমার সরকারি কর্মচারী সকল একটা প্রাপ্য গতি বন্ধু বান্ধবীকাল ভিডিওটি সাই পালে অনুগ্রহ করে কমেন্ট করে জানাই দিব যদি ভিডিওটি চাই ভাল পায় হলে ভিডিও লাইক শেয়ার কমেন্ট করে আগন্তক দিন মোক প্রেরণা যোগাব আশা রাখল আর যী বন্ধু বান্ধবী আমার চ্যানেলে নতুনকে আছে অনুরোধ অনুগ্রহ করে চ্যানেলটা সাবস্ক্রাইব করে লব পরবর্তী সময় এনে ভিডিও সময় পোপ্রথমে পাবে গতি আপনার থাকক থাকব থাকক এইখিনি এইখিনে আজির ভিডিওটি সমাপ্ত করেল ধন্যবাদ